নগদ অসম আৰক্ষীৰ বিএমআই টেষ্ট আজিৰ পৰা 25 আগষ্টলৈকে কৰোৱা হ'ব বিএমআই টেষ্ট উন্নতমানৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্য গঢ় দিয়াৰ উদ্দেশ্যে কৰোৱা হৈছে এই বিএমআই টেষ্ট নগৰ সৰ্বমুঠ 1321গৰাকী কৰ্মচাৰীৰ উপৰিও অন্য শাখাৰ কৰ্মচাৰীসকলকো কৰোৱা হৈছে বিএমআই টেষ্ট মানে ডিজিপিৰ পৰা সকলোলৈকে এইটো আমি মূল মন্ত্ৰ হিচাপে লৈছোঁ যাতে শাৰীৰিক লগত মানসিকভাৱে সবে ইমান ভাল কৰি থাকিব পাৰে যাতে তেখেতসকলৰ ছাৰ্ভিচ ডেলিভাৰী টুৱাৰ্ডছ দি পাব্লিক আৰু উন্নত মানৰ হয় স্বাস্থ্য যদি ভাল থাকে মন ভাল থাকিব মনটো ভাল থাকিলে কাম ভাল হ'ব নিজৰ ক্ষেত্ৰতো আৰু নিজৰ পৰিবাৰৰ আৰু সমাজৰ ক্ষেত্ৰতো এইটো উপকৃত হ'ব আজিৰ পৰা আমি বিএমআই টেষ্টৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছোঁ আমি প্ৰথম পৰ্যায়ত এতিয়া আমি আজি আৰম্ভ হোৱাৰ কাৰণে অলপ মানুহ কম হ'ব আমাৰ 1331জন আমাৰ ইয়াত এমপ্লয়ড আছে আৰু যিসকল ইয়াত বেলেগ ইউনিটৰ পৰা ডেপ্লয় আছে তেওঁলোকেও ইয়াতে কৰা হ'ব আৰু আমাৰ যিসকল বেলেগ ইউনিটত ডেপ্লয় হৈ আছে তাতো কৰা হ'ব আমি 25 তাৰিখলৈকে আমি ইয়াত কৰাৰ চেষ্টা কৰিম যদি তাতকৈ যদি সময় লাগে আমি 2 এদিন আৰু এক্সট্ৰা ল'ম নগৰ পৰা তুষাৰ অঞ্চল বৰাৰ ৰিপৰ্ট মাইনাছ এনি